সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ভেজিটেবল পেনকেকৰ এটি সহজ ৰেচিপি। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। ভেজিটেবল পেনকেকৰ বাবে আলু এটা গ্ৰেট কৰি ল'ব, অলপমান বন্ধাকবি মিহি মিহিকৈ কাটি ল'ব, গাজৰ এটা সৰু সাইজৰ গ্ৰেট কৰি ল'ব, আদা, নহৰু আৰু জলকীয়াখিনি গ্ৰেটাৰত গ্ৰেট কৰি ল'ব আৰু ধনিয়া পাত আৰু পালেং পাতখিনি ভালদৰে মিহি মিহিকৈ কাটি ল'ব। এতিয়া তাত বাইণ্ডিঙৰ বাবে বেচন দিব আৰু চাউলৰ গুড়ি সম পৰিমাণত দি দিব আৰু সোৱাদমতে নিমখ আৰু হালধি গুড়ি, অলপমান গোটা জিৰা, অৰেগেনো আৰু চিলি ফ্লেক্স জোখমতে দি, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ আৰু গৰম মছলা গুড়ি দি ভালদৰে মিহলাই ল'ব। আপোনালোকে বাৰু এই পদ্ধতিৰে ভেজিটেবল পেনকেক বনাই খাইছেনে? যদি খোৱা নাই এবাৰ বনাই খাই চাব। এতিয়া সামান্য পানী দি দিব, বেছি পানী দিব নালাগে, অলপমান পানী দিলেই খুব ধুনীয়াকৈ বাইণ্ডিং হৈ যাব। এতিয়া হাতেৰে ভালদৰে আটাইখিনি সামগ্ৰী মিহলাই ল'ব। পেন এখন গৰম হ'বলৈ দিব আৰু তাত নামমাত্ৰ ৰাইচ ব্ৰেন অইল দি দিব আৰু তেলখিনি গৰম হ'লে বনাই লোৱা ভেজিটেবলৰ মিশ্ৰণখিনি অলপ চামুচৰ সহায়ত দি ভালদৰে চামুচখনেৰে বহলাই দিব। খুব সোৱাদ লাগে এই ভেজিটেবল পেনকেকৰ ৰেচিপিটো। ঢাকনিখন লগাই দিব আৰু 2 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিব আৰু ওপৰেৰে অলপমান পুনৰ ৰাইচ ব্ৰেন অইল দি দিব আৰু দি পেনকেকখন লুটিয়াই পুনৰ 2-3 মিনিট ঢাকি ৰাখিব। 2-3 মিনিট পিছত এয়া ভেজিটেবল পেনকেক ৰেডি হৈ যাব। খুব কম সময়তে আপোনালোকে ল'ৰা ছোৱালীক ব্ৰেকফাষ্টত নতুবা টিফিন ৰেচিপি হিচাপে বনাই দিব পাৰিব। এয়া ভেজিটেবল পেনকেক ৰেডি। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।